ফেকুরিলে জুবলিয়ে পথৰ মাজত জুবলিৰ কি বিলৈ এজন ব্যক্তিৰ কাষত জুবলিৰ হিয়া ভগা কান্দন হঠাৎ সকলোৱে ঘেৰি ধৰিছে জুবলিক কি হল জুবলি ৰব ৰব এয়া জুবলিৰ অভিনয়হে বাস্তৱত নহয় পিছে গীতেৰী হঠাৎ অভিনয় কিয় জুবলিৰ ভাৰতীয় অংগদান উপলক্ষে জুবলি ফাউণ্ডেশ্যনে আয়োজন কৰা বাটৰ নাটতহে অভিনয় জুবলিৰ পাঁচ বছৰত ভৰি দিয়া অসমৰ একমাত্ৰ অংগদান সংস্থা জুবলি ফাউণ্ডেশ্যনে মঙলবাৰে আয়োজন কৰে অংগদানৰ সজাগতামূলক কেইবাটাও অনুষ্ঠানৰ পথৰ কাষত ৱাল পেইণ্টিং জুবলি ফাউণ্ডেশ্যনৰ পেইণ্টিঙৰ জৰিয়তে অংগদান সম্পৰ্কত বিভিন্ন বাৰ্তা উত্তৰ পূৰ্বাঞ্চলত অংগদানক লৈ প্ৰথমখন ৱাল পেইণ্টিং যে এগৰাকী শিল্পী তেখেতৰ নামটো দুষ্মন্ত দাস আৰু তেখেতৰ জুবলি ফাউণ্ডেশ্যন হৈ পেলাই এখন ৱাল তিনিখন তেখেতে কৰিছে সেই ৱাল আৰ্টটো প্ৰথমবাৰৰ বাবে নৰ্থ ইষ্টত অসমত অৰ্গেন ডনেশ্যনৰ ওপৰত দেখা ৱাল আৰ্ট হৈছে অসমত বৰ্তমানলৈ 1000 জনতকৈ অধিক ব্যক্তিয়ে অংগদান দিয়াৰ প্ৰতিশ্ৰুতি জুবলি ফাউণ্ডেশ্যনক প্ৰদান কৰিছে অতি আনন্দেৰে জনাওঁ যে এই ধৰক এই 5.5 বছৰত ইতিমধ্যে আমাক 1000তকৈ বেছি লোকে অংগদান কৰিম বুলি আমাক প্ৰতিশ্ৰুতি দিছে গতিকে আমি আশাবাদী কাৰণ আমাৰ এটা সপোন আছিল যে অসমক বা উত্তৰ পূৰ্বাঞ্চলক গোটেই পৃথিৱীত সকলোৱে অমৰৰ দেশ বুলি মনত ৰাখক অংগদানৰ সজাগতাৰ ক্ষেত্ৰত জুবলি ফাউণ্ডেশ্যনে সময়ে সময়ে বিভিন্ন কাৰ্যসূচী লৈ আহিছে যদিও অসম তথা উত্তৰ পূৰ্বাঞ্চলত আৰু অধিক প্ৰচাৰ প্ৰসাৰৰ প্ৰয়োজনীয়তা আছে এই ক্ষেত্ৰত চৰকাৰৰো কৰণীয় কিছু কাম আছে ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয়ৰ সহযোগত পল্লৱী বৰা প্ৰাগ নিউজ